শ্ৰীমদ ভাগৱত গীতাত লিখা আছে মন অন্ধ ইয়াৰ নিজস্ব কোনো জ্ঞান নাই মনটোৱে একো নাজানে সঠিকভাৱে পথ প্ৰদৰ্শনো নকৰে সেইবাবে আপুনি অন্ধ মনৰ কথা অনুসৰণ কৰি গুৰুত্বপূৰ্ণ কামবোৰ পিছুৱাই দিয়াটো বন্ধ কৰিব লাগে সদায় নিজৰ বুদ্ধিৰে কাম কৰক মনৰ সৈতে নহয় কাৰণ অন্ধ মনটোৱে আপোনাক কেতিয়াবা কেতিয়াবা গুৰুত্বপূৰ্ণ কাম কৰাত বাধা দিয়ে যেতিয়া আপুনি আপোনাৰ বুদ্ধিৰ সহায়ত গুৰুত্বপূৰ্ণ কাম কৰিবলৈ আৰম্ভ কৰে তেতিয়া লাহে লাহে আপোনাৰ মনটো আপোনাৰ বন্ধু হৈ পৰিব কিন্তু বেছিভাগ সময়ত আপোনাৰ মনটো আপোনাৰ শত্ৰু হৈ পৰে যিয়েই আপোনাক দিনক দিনে ধ্বংস কৰি গৈ থাকে শ্ৰীমদ ভাগৱত গীতাৰ দ্বিতীয় অধ্যায়ৰ সাতচল্লিছ নং শ্লোকত ভগৱান শ্ৰীকৃষ্ণই কৈছে আপোনাৰ অধিকাৰ কেৱল আপোনাৰ কৰিব লগা বা কৰি থকা কামৰ ওপৰত থাকে কেতিয়াও কাৰ্যৰ লগত আপোনাৰ অধিকাৰ নাথাকে সেইবাবে মাথো ফলাফলৰ আশাত কাম নকৰিব আপোনাৰ কৰ্তব্য পালনতহে অধিকাৰ আছে ফলাফলৰ ওপৰত কেতিয়াও নাই গতিকে নিজৰ কৰ্মৰ ফলাফলৰ বিষয়ে বেছি নাভাবিব নতুবা বাটত অহা সৰু সৰু বাধাবোৰ দেখিলেই ফলাফল বেয়া হ'ব বুলি ভাবি লৈ নিজকে নিজে নিষ্ক্ৰিয় কৰি পেলাব প্ৰভু শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে হে অৰ্জুন সফলতা আৰু বিফলতাৰ মুহ পৰিত্যাগ কৰি সম্পূৰ্ণ হৃদয়ৰে তথা সদভাৱেৰে নিজৰ কাম কৰক তেতিয়াহে সফলতা পাব শ্ৰীমদভাগৱত গীতাৰ দ্বিতীয় অধ্যায়ৰ তেষষ্ঠি নং শ্লোকত প্ৰভু শ্ৰীকৃষ্ণই সষা অৰ্জুনক উদ্দেশ্যি কৈছে মানুহৰ মনটোক ক্ৰোধে হত্যা কৰে অৰ্থাৎ ক্ৰোধে মানুহক মূৰ্খ কৰি পেলায় যাৰ বাবে স্মৃতি বিভ্ৰান্ত হয় স্মৃতি বিভ্ৰান্তিৰ বাবে মানুহৰ বুদ্ধিমত্তা ধ্বংস হৈ যায় আৰু যেতিয়া বুদ্ধিমত্তা ধ্বংস হয় তেতিয়া মানুহে নিজেই নিজকে ধ্বংস কৰে গীতাত উল্লেখ আছে যে আপুনি যিয়েই নহওক পৃথিৱীলৈ আহিছে যেতিয়া সদায় সংগ্ৰাম থাকিবই প্ৰভু শ্ৰীকৃষ্ণই জীৱনটোত বিভিন্ন বাধা বিঘিনি সমস্যাৰ মুখামুখি হৈছিল আৰু প্ৰতিটো পৰিস্থিতিতে জয়ী হৈছিল শ্ৰীকৃষ্ণই কৈছে পৰিস্থিতিৰ পৰা কেতিয়াও পলাই নাযাব সমস্যাৰ সন্মুখত দৃঢ় হৈ থাকিব কাৰণ কাম কৰাটোৱেই মানুহৰ জীৱনৰ প্ৰথম কৰ্তব্য আমি আমাৰ কৰ্মৰ দ্বাৰাহে বিপদ জয় কৰিব পাৰোঁ প্ৰভু শ্ৰীকৃষ্ণই অৰ্জুনক উদ্দেশ্যি কৈছে হে অৰ্জুন যি ব্যক্তিয়ে আনক নিন্দা কৰি সুখী হয় তেওঁ তেনে কৰিয়েই নিজৰ জীৱনৰ প্ৰতিটো গুণ ধ্বংস কৰে কিন্তু এদিন তেওঁ নিজেই ৰাইজৰ দৃষ্টিত নিন্দাৰ বিষয় হৈ পৰে কাৰণ নিন্দা কৰি মানুহে কেৱল নিজৰ জীৱন পুণ্যকে ধ্বংস কৰে তেনে নহয় তাৰোপৰি ধ্বংস কৰে তেওঁ জীৱনৰ সুখ যশ আৰু খ্যাতি জীৱনৰ পৰা যি পায় তাক হজম কৰিবলৈ শিকক কাৰণ খাদ্য হজম নহ'লে চৰ্বি বাঢ়ে টকা হজম নহ'লে শ্ব' অফ বাঢ়ে যেতিয়া প্ৰশংসা হজম নহয় অহংকাৰ বাঢ়ে শব্দ হজম নহ'লে থাট্টা মস্কৰা বাঢ়ে গোপন কথা হজম নহ'লে বিপদ বাঢ়ে দুখ হজম নহ'লে নিৰাশা বাঢ়ে শ্ৰীকৃষ্ণই কৈছে পানী লেতেৰা হ'লে পানীখিনি বেছি লৰচৰ কৰি থাকিব নালাগে কিছু সময় শান্ত কৰি ৰাখক যাতে গেটখিনি নিজে নিজেই তলত থিতাবি লয় একেদৰে জীৱনত সমস্যা হ'লে অস্থিৰ হোৱাৰ পৰিৱৰ্তে শান্ত হৈ থাকক আৰু চিন্তা কৰক ইয়াৰ সমাধান নিশ্চয় ওলাই আহিব শ্ৰীমদভাগৱত গীতাত লিখা আছে যুদ্ধত জয় সেইজনে হয় যি যুদ্ধ হোৱা সময়খিনিতকৈ অধিক সময় যুদ্ধ জয় কিদৰে হ'ব পাৰি তাৰ প্ৰস্তুতি চলাই থাকে এজন যোদ্ধাৰ আগত এজন যোদ্ধাই যিমানেই নিজকে প্ৰস্তুত কৰিব সিমানেই যুদ্ধৰ কৌশল শিকি তাৰ অভ্যাস কৰিব সিমানেই সেইজন যোদ্ধা যুদ্ধৰ সময়ত কমকৈ আঘাতপ্ৰাপ্ত হ'ব গীতাত শ্ৰীকৃষ্ণই শসা অৰ্জুনক উদ্দেশ্যি কৈছে হে পাঠ ক্ৰোধৰ পৰা মোহ উদ্ভৱ হয় আৰু মোহৰ দ্বাৰা স্মৃতি বিমূৰত পৰে তাৰপিছত স্মৃতি বিভ্ৰান্ত হ'লে বুদ্ধি ধ্বংস হয় আৰু বুদ্ধি ধ্বংস হ'লে সেই ব্যক্তিজন ধ্বংস হয় মদ ভাগৱত গীতাৰ অধ্যায় পাঁচ আৰু ষোল্ল নং শ্লোকত উল্লেখ আছে সূৰ্যৰ উদয়ৰ দ্বাৰা যেনেকৈ আন্ধাৰ দূৰ হয় ঠিক সেইদৰে সঠিক জ্ঞান লাভৰ দ্বাৰা অজ্ঞানতা দূৰ হয় আৰু সকলো বস্তুৱে নিজৰ প্ৰকৃত ৰূপত আৱিৰ্ভাৱ হয় মদ ভাগৱত গীতাৰ অধ্যায় ওঠৰৰ চৌন্ন নং শ্লোকত লিখা আছে আধ্যাত্মিক জীৱন যাপন কৰা ব্যক্তিজন সদায় সুখী হৈ থাকে তেওঁ কেতিয়াও সুখ নকৰে তেওঁ একো কামনা নকৰে আৰু প্ৰতিটো জীৱক সমানে সন্মান কৰে এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ